घर चोतालते आरक्षीर लाठी चालना चाक एक दृश्य मानुर समागम उपायंतर आरक्षी जेउरा खुटीरे आरम्भ करिले लाठी चालना पासे भूल नुबुझिब एया कोनो प्रतिबाद अथवा विक्षोभर परिस्थिति नहय बरं भालुक साबले अहा मानुहे उपायंतर करि तुलिसे स्वयं आरक्षी क्रमे बृद्धि पाइछे जनांचलत भालुकर विचरण जनांचलत भालुकर प्रवेशे इंगित दिछे खाद्य संकटर बाघ हाथी हरिण अथवा बनरिया मह नहय राज्यर जनांचल समूहत क्रमे बृद्धि पुआ ভালুকৰ সন্ত্ৰাকে কৰিয়াইছে অহনি সংকেত সৰ্বভোজী জীৱ ভালুকে খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা ঘটনাই ইংগিত বহন কৰিছে বনাঞ্চলত খাদ্য সংকট হোৱাৰ কথাকেই এই দৃশ্য বৰপেটা ৰোডৰ সমীপৰ কাটাঝাৰাৰ লোকে লোকাৰণ্য অঞ্চলটোত সোমবাৰে আতংকৰ সৃষ্টি কৰে এটা প্ৰকাণ্ড ভালুকে খাদ্যৰ সন্ধানত মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছিল ভালুকটো ভালুক দেখি মুহূৰ্ততে সৃষ্টি হয় আতংকময় পৰিস্থিতিৰ ভালুক চাবলৈ অহা মানুহৰ সমাগম দেখি ভালুক চাবলৈ অহা মানুহৰ সমাগম দেখি ভালুক সোমাই গৈ এঘৰৰ বাৰীৰ পিছফালৰ এটা পৰিত্যক্ত গৃহৰ তলত অৱশেষত প্ৰথমে মানুহৰ সমাগম ভাঙি বন বিভাগ আৰু বৰপেটা ৰোড আৰক্ষীয়ে পিঞ্জৰাবদ্ধ কৰে ভালুকটো ভালুকটো নি এৰি দিয়া হয় গভীৰ অৰণ্যত এইটো মিডিয়াম মানে দুই আঢ়ৈ বছৰৰ হ'ব এইটো এলাউণ্ড 50 কেজি হ'ব কাষতে এৰি দিম এতিয়া একদম মানে আমাৰ এতিয়া হেবিটেট যিটো আছে মঠংগুৰি এৰিয়া ওচৰত তাতে বেষ্ট হেবিটেট আমি আগতে তাতে চাইটিং কৰোঁ আমি তাতে মন কৰিবলগীয়া যে বিগত কিছুদিনত মানুহৰ পৰা ওলাই অহা বাৰটাকৈ ভালুক উদ্ধাৰ কৰিছে বন বিভাগে ঠাণ্ডাৰ দিনত শীতনিদ্ৰাত যোৱাৰ পূৰ্বে ভালুক এনেদৰে খাদ্যৰ সন্ধানত ওলাই অহা বুলি মন্তব্য কৰিছে বন্যপ্ৰাণী বিশেষজ্ঞই বাৰটা হ'ল বাৰটা যিকেইটা চাইটিং হৈছে আৰু কিছুমান চাইটিং অলপ চলপ চাইন পাওঁ কৈছে এইখিনি এৰিয়াত আছে বুলি সেইখিনিও আমি কৰিব পাৰোঁ গোটেই উত্তৰ অঞ্চলত থাকে মানে পাহাৰৰ ওপৰত থাকে বাৰিষাৰ সময়ত তাৰপিছত এতিয়া সিহঁতৰ হাইবাৰনেশ্যন টাইম আহি আছে বিফৰ হাইবাৰনেশ্যন মানে ইহঁতে খুব খাই লয় সেইটো কাৰণে এতিয়া মানে যিহেতু পপুলেশ্যনটো বেছি হৈছে সেইকাৰণে বেছি ওলাইছে কিন্তু ৰাজ্যত ক্ৰমে বনাঞ্চলৰ পৰা ভালুক ওলাই অহা ঘটনাই এক প্ৰকাৰে চিন্তিত কৰি তুলিছে প্ৰকৃতিপ্ৰেমীসকলক সততে মানুহৰ সমাগমৰ পৰা দূৰৈত অৱস্থান কৰা ভালুকে কিয় এনে আচৰণ দেখুৱাইছে তাকে লৈ উদ্বিগ্ন হৈ পৰিছে সকলো বৰপেটাৰ পৰা মৃণাল কলিতাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ